নমস্কাৰ পুনৰ মোৰ বাগিচালৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মোৰ বাগিচাত কি ফুল ফুলি আছে তাকে দেখুৱাইছোঁ ভিনগা ফুলিছে হেংগিং বাস্কেটত আৰু একেমিনিজবিলাক ফুলিছে এপিচিয়া ফুলিছে ফুলি থকা ফুল হ'লেহে দেখুৱাই ভাল লাগে ফুল আছে যদিও আপোনালোকক মই ফুলি থকা ফুল দেখুৱাই বেছি ভাল পাওঁ আৰু আপোনালোকে প্ৰথম আৰম্ভণিৰ পৰাই দেখিলে যে একেমিনিজ কিমান সুন্দৰভাৱে ফুলিছে কিন্তু যিখিনি সকলো ৰং এতিয়া নুফুল মানে পিংক ৰং ড ডাৰ্ক কালাৰ পিংক পিংকটো এতিয়া অলপ ফুলা পলম হয় সেইখিনি ফুলি সেইটো কালাৰ ফুলিবলৈ আছে আৰু মই আপোনালোকক এতিয়া মোৰ চাট বাগান দেখুৱাইছোঁ পাচলি কি কি আছে বেঙেনাই আছে বিশেষকৈ বেঙেনা আৰু জলকীয়া ভোল লগাইছোঁ নাৰিকল ৰছী দি দিছোঁ আপোনালোকক দেখি দেখিবলৈ পাব এই ভিডিঅ'টোতে আপোনালোকে কেৱল উইণ্টাৰ উইণ্টাৰ ছিজনতে জলকীয়া আৰু বেঙেনা লগাব লাগে বুলি নাভাবিব কিয়নো আমি পুৰণি গছৰ বেঙেনা খাব নালাগে বুলি কয় সাধাৰণতে আপুনি বাই বাৰিষা ছিজনতো এবাৰ মানে জুন জুলাই মাহতে বেঙেনা পুলি আকৌ আমি এচাম ৰ ৰুবলৈ পাৰোঁ আৰু জলকীয়াও তেনেকৈ আমি জুন জুলাই মাহতে এবাৰ ৰুব পাৰোঁ মই জুলাই মাহত ৰুইছিলোঁ আৰু এতিয়া বেঙেনা লগা আৰম্ভ কৰি দিলে পুলিখিনি ডাঙৰ ডাঙৰ আছিলে মই বিকিৰ বাবে বহুত সাজু কৰি ৰাখিছিলোঁ বিকি নোহোৱাত মই নিজেই ৰুই দিছোঁ আৰু এতিয়া খাবলৈও হৈছে মোৰ আৰু সেউজীয়া বেঙেনা পুলি আপোনালোকে এভেইলেবল পাব জলকীয়া পুলি পাব বেলেগ বেলেগ ভেৰাইটি এতিয়া এইখিনি নতুন গছৰ জলকীয়া লাগিছে ভাল লাগিছে দেখিবলৈকে ভাল লাগিছে খোৱাটো ডাঙৰ কথা নহয় আৰু সেয়া ভোট জলকীয়া এনেদৰে থামোৰ বাকচত এনেদৰে হৈ যায় মাছৰ কাৰ্টুনত অতি সহজতে হয় বেমাৰো ধৰা দেখা নাযায় মই ডাইৰেক্ট বৰষুণ পানী পৰা স্থানতে ৰাখিছোঁ কিন্তু এয়া ভোল গছ এজোপা উঠাইছোঁ ভোলৰ গছৰ পুলি উঠাইছোঁ এনেদৰে নাৰিকলচি বান্ধি দিলেই হৈ যাব গোবৰৰ পৰিমাণটো অলপ বেছি দিব লাগিব আৰু মাটিখিনি ইয়াৰ গুণাগুণটো বেছি ভাল হ'লে ভাল হয় তেতিয়াহ'লে আমি কম স্থানত আমি এনেদৰে ৰুই দিব পাৰোঁ এয়া ভিনকা ফুলিছে ভিনকাবোৰ আমি সদায় ফুলাই ৰাখিব পাৰোঁ বাগিচাত হাইব্ৰীড আৰু লোকেল ভেৰাইটি আৰু হাইব্ৰীড ভেৰাইটি ভিন আমি সদায় বাগিচাত ৰাখিব পাৰোঁ উইণ্টাৰ আৰু ছামাৰ বুলি কোনো কথা নাই গোটেই বছৰটো আমি চদাবাহাই ৰুই ৰাখিব পাৰোঁ কেলেথিয়া এতিয়া বাৰিষা ছিজনত অতি সুন্দৰ হোৱা দেখা যায় এইটো মণিমণি লগা খুব ধুনীয়া সুন্দৰ ধুনীয়া এটা কেলেথীয়া আৰু তৰেনীয়াবোৰ আমি বাৰিষা ছিজনত অতি সুন্দৰকৈ ফুলাব পাৰোঁ এয়া হৈছে মজ স্পাইক মৌচ বুলি কয় যাক কোৱা হয় চেলা জিলি জিলিনা প্লাণ্ট চেলাজিলিনা প্লান সদায় পানী দিব লাগে ইয়াতে আজিলৈ আহোঁ পুনৰ লগ পোৱা আশাৰে নতুন ফুল লৈ নতুন টিপছ লৈ ধন্যবাদ